सर बैदेसकल आपनलो सकलोके नलिनीकान्त डेका यूट्यूब चेनेललके स्वागतम जानाइछो। आमी सकलोए जानो 15 आगस्ट समागत आरु ई 15 आगस्ट आमार भारतबर्ष स्वाधीन होइछिल। प्रत्येक बछरे आमी 15 आगस्ट जाक जमकता उद्यापन करूँ। एबारो तेनेकुवा धरणे उद्यापन करार सिद्धान्त ग्रहण करिछे। जदिओ कोविड परिस्थिति चलि आछे तार माजते एई स्वाधीनता दिवस विद्यालय समूहत उद्यापन करिबो कारणे परामर्श दिया होइछे। एतिया ताक लै एखन गुरुत्वपूर्ण लेटर आहिछे। एई कथाखिनि मै आपनलोक कबो कारणे चेष्टा करिम। অফিস অফ দি মিশন ডাইরেক্টর অসম সর্বশিক্ষা অভিযান মিশন কাহিলিপাড়া গুৱাহাটী 781019 লেটারখন আহিছে 9/8/2021 তারিখে। পঠাইছে ধ্রুবজ্যোতি দাস এক্সিকিউটিভ ডাইরেক্টর সমগ্র শিক্ষা অসম। এতিয়া কালৈকে পঠাইছে লেটারখন টু দি ডিস্ট্রিক্ট মিশন কোঅর্ডিনেটর অল ডিস্ট্রিক্ট টু দি ডিস্ট্রিক্ট প্রোগ্রাম কোঅর্ডিনেটর অল ডিস্ট্রিক্ট সাবজেক্ট টু রিগার্ডিং সেলিব্রেশন অফ ইন্ডিপেন্ডেন্স ডে 2021 অর্থাৎ 2021 চনৰ স্বাধীনতা দিবস কেনেকুৱা ধৰণে পালন কৰা হ'ব সেই বিষয়ে এই লেটাৰখন আহিছে। এতিয়া কি কি কৰিব লাগিব গোটেইখিনি কথা ইয়াতে কোৱা হৈছে। মই গোটেইখিনি কথা আপোনালোকক বুজাই দিবৰ কাৰণে চেষ্টা কৰিম। ছাৰ মেডাম, ইউ আৰ এৱাৰ্ডেড এভৰি ইয়াৰ অন আগষ্ট 15 উই চেলিব্ৰেট ইণ্ডিয়ানছ ইণ্ডিপেণ্ডেন্স ডে টু ৰিমেম্বাৰ দি মুভমেণ্ট এণ্ড এনজয় দি স্পিৰিট অফ ফ্ৰীডম। ইট মিনছ টু টেক এ ষ্টেপ টুৱাৰ্ডছ দি ৰিমেম্বাৰ দি এই সেক্রিফাইস এণ্ড লাইফ উই হেভ লষ্ট ইন দি ফ্ৰীডম ষ্ট্ৰাগল অফ ইণ্ডিয়া। এইখিনি কথা কোৱা হৈছে কি কি ধৰ যিসকল স্বাধীনতা সেনানী যিসকল শ্বহীদ হ'ল তেওঁলোকক এই তেওঁলোকক স্মৰণ কৰাৰ লগতে আমাৰ মনৰ এটা স্পিৰিট বঢ়োৱা যে আমি এটা উদযাপন কৰিব লাগে বা এটা স্পিৰিট বঢ়োৱা যে এই দিনটো ইমান ভাল দিন তেনেকুৱা ধৰণে। ইন ভিউ অফ ইণ্ডিপেণ্ডেন্স ডে আই উড লাইক টু ইনফৰ্ম দি ডিষ্ট্ৰিক্ট টু suitably celebrate the independence day by following all norms of covid-19 protocol and conduct following activities with the support of district administration protocol jekhini kam ekhini kam koribo kane paramokho diya hoise eta ki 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 activity koribo diya hoise ei activity koribo diya hoise essay competition orthat rachana protijogitar onusthito koribo kane diya hoise chhatra chhatri hokolor majot rachana protijogitar karone duta bhag diya hoise এই বিষয়টো দিয়া হৈছে। তোমাৰ গ্ৰুপ দুটা কৰা হৈছে। এটা গ্ৰুপ হৈছে ক্লাছ 6, 7, 8 আৰু আনটো গ্ৰুপ হৈছে 9, 10, 11, 12। 6, 7, 8ৰ কাৰণে কি দিয়া হৈছে 6, 7, 8ৰ কাৰণে থিমটো হৈছে কস্তুৰবা গান্ধী হাৰ চেক্ৰিফাইচ ইন দি ফ্ৰীডম ষ্ট্ৰাগল ইন ইণ্ডিয়া। কস্তুৰবা গান্ধীয়ে ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনৰ কাৰণে কি কি কৰিছিল কি কি কৰা নাছিল সেই কথাখিনি দিয়া মানে দিয়া হৈছে। আৰু গ্ৰুপ বিত দিয়া হৈছে থিম ৰোল অফ ৱমেন অফ এছাম ইন দি ফ্ৰীডম ষ্ট্ৰাগল অফ ইণ্ডিয়া। আৰু ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনত এই অসমৰ নাৰীসকলৰ ভূমিকা কি এই লৈ দিয়া মানে ইনষ্ট্ৰাকশ্যন দিয়া হৈছে। এই দুটা টপিক দিয়া হৈছে। ইয়াৰ ওপৰত আমি কি কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ মাজত ৰচনা প্ৰতিযোগিতা অনুষ্ঠিত কৰিব লাগিব। এতিয়া চাম ৰোল দিয়া হৈছে কেনেকুৱা ধৰণৰ ৰোল থাকিব কি কৰিব কি থাকিব এই কথাখিনি দিয়া হৈছে। দি এছে উইল বি ছাবমিটেড বাই দি ষ্টুডেণ্ট টু দি হেড টিচাৰ থ্ৰু দি হোৱাটছআপ অৰ এনি পচিবল মিনছ অন অৰ বিফ'ৰ 20 আগষ্ট অৰ্থাৎ 20 আগষ্ট তাৰিখৰ আগতে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে লিখা ৰচনাসমূহ হোৱাটছআপৰ জৰিয়তে হওক বা আন বিভিন্ন পদ্ধতিৰ জৰিয়তে হওক পঢ়া শিক্ষকলৈকে পঠাব লাগিব। স্কুল উইল ছিলেক্ট 3 বেষ্ট এছে ফ্ৰম ইচ গ্ৰুপ টোটেল 6 এছে ক্লাছ 6, 2, 8, 3 and 9, 10, 11, 12, 3 এণ্ড ছাবমিট টু দি ৰেচপেক্টিভ চি আৰ চি চি থ্ৰু হোৱাটছআপ গ্ৰুপ। আৰু কি কৰিব লাগিব এই দুটা গ্ৰুপৰ পৰা 2-3খনকৈ ৰচনা বিদ্যালয় ছিলেক্ট কৰিব লাগিব। যদি বিদ্যালয়খনত অকল 19 আছে তেওঁলোকৰ 3খন থাকিব আৰু বিদ্যালয়খনত যদি 6-12 আছে তেতিয়াহ'লে তেওঁলোকৰ 6খন থাকিব। এনেকুৱা ধৰণে ছিলেক্ট কৰিব দিছে আৰু ছিলেক্ট কৰি নিৰ্দিষ্ট হোৱাটছআপ গ্ৰুপৰ জৰিয়তে চি আৰ চি চিলৈকে পঠোৱাৰ ব্যৱস্থা কৰিব দিছে। তাৰপিছত তাৰপিছৰখিনি চাওক CRCC will select 3 best essay from each group, total 6 essay, class 6-8-3 and class 9-12-3 with the support of 2 subject teachers of higher secondary level and submit to the respective block. এতিয়া এটা CRCC নাইবলু 10খনমান থাকে প্ৰত্যেকখন বিদ্যালয়ৰ পৰা যদি আহে তেতিয়াহ'লে 60খনমান হ'ব। এই 60খনমানৰ পৰা CRCCজনক কি কৰিব দিয়া হৈছে 3খন ছিলেক্ট কৰিব দিয়া হৈছে 6খন ছিলেক্ট কৰিব দিয়া হৈছে আৰু সেই 6খন কি কৰিব লাগিব ব্লকত ছিলেক্ট কৰিব লাগিব ছাবমিট কৰিব লাগিব। ব্লক উইল ছিলেক্ট 3 বেষ্ট এছে উইথ দি ছাপৰ্ট অফ ব্লক ৰিচোৰ্চ পাৰ্চন এংগেজ। ব্লকেও তাৰ পৰা কি কৰিব 3খন বেষ্ট এছে বাছি উলিয়াব 6খন বাছি উলিয়াব আৰু সেইটো কি কৰিব ডিষ্ট্ৰিক্টত দিব। ডিষ্ট্ৰিক্ট উইল ছিলেক্ট 3 বেষ্ট এছে আৰু গোটেই জিলাখনৰ ভিতৰৰ পৰা
ডিষ্ট্ৰিক্টে তিনিখন তিনিখন ছখন ভাল ৰচনা বাছি উলিয়াব আৰু সেই ৰচনাকেইখন ক'লৈকে পঠাব ষ্টেটলৈকে পঠাব আৰু এনেকুৱা ধৰণে বিদ্যালয় পৰ্যায়ৰ পৰা এই এক্টিভিটিটো একেবাৰে জিলা পৰ্যায়ৰ জৰিয়তে গৈ ষ্টেট পৰ্যায়লৈকে যাব গতিকে এই কথাখিনি ধুনীয়াকৈ কোৱা হৈছে আৰু সেইকাৰণে 15 আগষ্ট তাৰিখে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ মাজত এই কথাটো স্প্ৰেড কৰিবলৈ দিয়া হৈছে আৰু 15 আগষ্ট তাৰিখে তেওঁলোকৰ মাজত এখন ৰচনা প্ৰতিযোগিতা পাতিবৰ কাৰণে পৰামৰ্শ দিয়া হৈছে আশা কৰোঁ ছাৰ বাইদেউসকল আপোনালোকে আপোনালোকৰ বিদ্যালয়ত ৰচনা প্ৰতিযোগিতা পাতিব আৰু ৰচনা প্ৰতিযোগিতা পাতি তাৰ পৰা এই বেষ্ট ৰচনা বাছি উলিয়াই CICCF দিব CICCF ব্লকত দিব ব্লকে ডিষ্ট্ৰিক্টত দিব আৰু ডিষ্ট্ৰিক্টে ক'ত দিব ষ্টেটত দিব গতিকে আজি মই এই ভিডিঅ'টোৰ জৰিয়তে কেনেকৈ এখন এই স্বাধীনতা দিৱসৰ সময়ছোৱাত এখন ৰচনা প্ৰতিযোগিতা পাতিব লাগিব কি কৰিব লাগে গোটেইখিনি কথা ক'বৰ কাৰণে চেষ্টা কৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে উপকৃত হ'ব ধন্যবাদ।